ৱেলকাম টু মিছন এ পি এছ চি এই জি ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছে এটা নতুন জব আপডেট। এই আপডেটটো আহিছে এ পি এছ চিৰ ফালৰ পৰা, এ পি এছ চিৰ আণ্ডাৰৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2022ৰ নটিফিকেশ্যনছ আজি এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত আপডেট কৰিছে। চ' ইয়াতে টোটেল 793টা পোষ্ট ওলাইছে আৰু গোটেইখিনি মেইনলি এ চি এছ আৰু তাৰ যিখিনি এলাইট কেডাৰ হয়, চ' সেই গোটেইখিনি মিলাই পেলাই ওলাইছে। চ' এইবিলাক গ্ৰেড ওৱান আৰু গ্ৰেড টুৰ পোষ্ট হয়। চ' যিসকলে ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব পাৰে। চ' ইয়াতে গোটেইখিনি দি দিছে কি কি পোষ্ট আছে, এচিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ, ৰেজিষ্টাৰ ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেল, তেনেকৈ ধৰণে বিভিন্ন পোষ্ট ওলাইছে, ব্লক ডেভেলপমেণ্ট অফিচাৰ। চ' গোটেইখিনি মিলি পেলাই এৰাউণ্ড 793টা পোষ্ট আছে। চ' ইয়াতে একৰ্ডিংলি তেওঁলোকে কেটেগৰি ৱাইজ ৰিজাৰ্ভ ফৰ অ' বি চি, আনৰিজাৰ্ভ কেটেগৰি গোটেইখিনি দিছে। চ' আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে এই জবটোৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু এই জবটোত মেইনলি প্ৰিলিমিনেৰী আৰু মেইনছ এক্সামছ হ'ব আৰু তাৰপিছত ৰিটেন হ'ব। এই গোটেইখিনিৰ চেডেলছখিনি আৰু কিমানটো পে স্কেল আছে গোটেইখিনি ইয়াতে মেনশ্যন কৰা আছে। চ' ইয়াৰে এপ্লিকেশ্যনৰ ষ্টাৰ্ট ডেটটো 26 ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব আৰু কমপ্লিট হ'বগৈ 28 জানুৱাৰীলৈকে। চ' তেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' এ পি এছ চিৰ ৱেবছাইটত গৈ আপোনালোকে এ চি এছৰ যিটো এক্সাম হয় সেইটো কাৰণে এপ্লাই কৰিব পাৰিব। থেংক ইউ ফৰ ৱাচিং।